হেল্ল' এভৰিওৱান, কি খবৰ? সকলোৰে আশা কৰোঁ সকলো ভালেই আছে। এয়া দেখিছে নহয় আপোনালোকে, এয়া মোৰ ল'ৰা। এয়া ওচৰৰে বাইদেউ এগৰাকীৰ ওচৰলৈ লৈ গৈছিলে। ল'ৰাটোৰ প্ৰচণ্ড দাঁতৰ বিষ, আজি 3-4 দিনমানৰ পৰা তাৰ দাঁতৰ বিষ হৈ আছে। বাইদেউগৰাকীয়ে হেনো দৰৱ দিয়ে, মই লৈ গ'লোঁ ল'ৰাটোক। আৰু ল'ৰাটো গালত দেখিছেনে, এয়া দৰৱ পিচি কৰি লগাই দিছে। আৰু শুনিবলৈ বিশ্বাস নকৰিলেও এইটো সত্য যে দৰৱখিনি লগোৱাৰ 5 মিনিটমানৰ পাছতেই ল'ৰাটোৰ দাঁতৰ পৰা পোক ওলাই আহিলে। কিন্তু ময়ো মানে আচৰিত, দাঁতৰ ভিতৰৰ পোক কেনেকৈ ইয়াত আহিলে। এয়া দেখিছে না, বাইদেউগৰাকীয়ে পোকটো লৈ আনিছে, নমাই দিছে। মানে মই নিজেও বিশ্বাস কৰা নাছিলোঁ, আৰু বিশ্বাস কৰিবলৈ টান, আচৰিত কথা। নিজৰ চকুৰে যেতিয়ালৈকে নেদেখোঁ বা হেৰি নকৰোঁ, তেতিয়ালৈকে ময়ো বিশ্বাস কৰা নাছিলোঁ যে সঁচাকৈ দাঁতৰ পৰা যে পোক ওলাই, এইটা দেখিছে তাৰ দাঁতৰ পৰা ওলাইছে। আচৰিত, দৰৱখিনি পিচি কৰি লগাই দিয়াৰ পাছতেই তাৰ মানে আৰম্ভণিয়ে হৈছিল এয়া 3টা পোক ওলাই। সঁচা কথা ক'বলৈ গ'লে মই আজিলৈকে বিশ্বাস কৰা নাছিলোঁ। মানুহে কোৱা শুনো যে জাৰি দিলে দাঁতৰ পৰা পোক ওলায়, কেনেকৈ আৰু ই কেনেকৈ সম্ভৱ, মই নিজেও এতিয়াও মানি ল'ব পৰা নাই যে সঁচাকৈয়ে পোক ওলালে। আৰু বাইদেউগৰাকীয়ে মোক দেখুৱাই দিছে, এয়া চাওক, এয়া পোক প্ৰথমতে সৰু দুটা, এটা অকণমান ডাঙৰ ওলাই আহিলে। আচৰিত কথা নহয়নে? আপোনালোকে এনেকৈ জাৰি পাইছেনে বাৰু, কোনোবাই জনাবচোন। বিশেষকৈ এতিয়া বৈজ্ঞানিকৰ যুগ, বিজ্ঞানৰ যুগত বহুতে হয়তো বিশ্বাস নকৰে, ময়ো বিশ্বাস কৰা নাছিলোঁ। কিন্তু আজি মই দেখিও এতিয়া মই মানি ল'ব পৰা নাই যে সঁচাকৈ তাৰ পৰাই ওলাইছে, এইটো কেনেকৈ সম্ভৱ। এতিয়া সি সুস্থ, ভাল পাইছে, 3 দিন জাৰিব লাগে।